ফ্রাইডে ফোকাসৰ আন এটা এপিছডলৈ আপোনালোক সকলোকে আজি স্বাগতম জনাইছোঁ। আমি আগতে আমি কথা পাতিছোঁ আমাৰ বিভিন্ন ৱেব ছিৰিজৰ ডাইৰেক্টৰসকলৰ সৈতে, পৰিচালকসকলৰ সৈতে, স্ক্ৰিপ্ট ৰাইটাৰৰ সৈতে। আজিও আমি তেনে এজন ডাইৰেক্টৰক, চিনেমা পৰিচালকক আমাৰ মাজলৈ নিমন্ত্ৰণ জনাই আনিছোঁ। নিৰি নাইনৰ লগত জড়িত পৰিচালকসকলৰ লগত আমি কথা পাতোঁ, আপোনালোকে জানে, আগৰ এপিছডবিলাক আপোনালোকে দেখিছে। আজি আমি নিমন্ত্ৰণ জনাই আনিছোঁ লিলেন নামৰ যিখন মিচিং ভাষাৰ চলচ্চিত্ৰ নিৰি নাইনত ইতিমধ্যে প্ৰদৰ্শিত হৈ আছে, সেই লিলেনৰ পৰিচালক নাৰায়ণ চিল্ডাক আমি আজি নিমন্ত্ৰণ জনাই আনিছোঁ আমাৰ এই অনুষ্ঠানলৈ। আৰু লিলেন এখন মিচিং চলচ্চিত্ৰ, আৰু এখন মিচিং চলচ্চিত্ৰ ইমান সুন্দৰকৈ পৰিচালনা কৰি আমাৰ মাজলৈ আগবঢ়াই দিছে নাৰায়ণ চিল ডাঙৰীয়াই। গতিকে তেখেতে এই যাত্ৰাত কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছিল, কেনেদৰে এই যাত্ৰা তেওঁ লৈ গৈছিল, আৰু কেনেদৰে এই সুন্দৰ ছবিখন আজি আমি চাব পৰা অৱস্থা হ'লহি, এই গোটেই কাহিনী আমি নাৰায়ণ চিল্ডাৰ মুখেৰে জানিম। আমি নাৰায়ণ চিল্ডা, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। গতিকে লিলেনৰ কথা পাতিম বুলি আজি আমি গোট খাইছোঁ। আপুনি আগতেও কেইবাখনো চিনেমা পৰিচালনা কৰিছে, ইতিমধ্যে আপোনাৰ পৰিচালিত কেইবাখনো চলচ্চিত্ৰ ৰাইজে দেখা পাইছে। লিলেন আপোনাৰ এখন সুন্দৰ এটা প্ৰডাক্ট আপোনাৰ দ্বাৰা পৰিচালিত। গতিকে এইখন এখন মিচিং ভাষাৰ ছবি নাৰায়ণ চিল্ডা। গতিকে আৰু আমি চিনেমাখন চাই পেলাই আমি দেখা পাইছোঁ যে খুব সুন্দৰ কাহিনী, এটা এটা খুব সুন্দৰ মেছেজ আছে, খুব সুন্দৰ এটা কাহিনী আপুনি খুব সুন্দৰকৈ উপস্থাপন কৰিছে। আৰু তাত আনকি বাহিৰৰ, মানে ইণ্ডিয়াৰ বাহিৰৰ এক্টৰেও কাম কৰিছে, আৰ্টিষ্টেও কাম কৰিছে, লগতে আমাৰ মিচিং জনগোষ্ঠীৰ কেইবাগৰাকীও উদীয়মান শিল্পীয়ে অভিনয় কৰিছে। কাহিনী খুব ভাল আৰু কেইবাগৰাকীও ভাল ভাল শিল্পীয়ে অভিনয় কৰিছে, আৰু খুব সুন্দৰকৈ মিউজিকো খুব সুন্দৰ হৈছে। গতিকে এই গোটেই কথাখিনি মই আপোনাৰ মুখেৰে জানিব খুজিম, কেনেকৈ আৰম্ভ হ'ল লিলেনৰ যাত্ৰা। লিলেনৰ যাত্ৰা আৰম্ভ হ'ল মই 2016 চনত বিগন আবি চিনেমাখনৰ লগত জড়িত আছিলোঁ এজ এ এছ'চিয়েট পৰিচালক ডাইৰেক্টৰ হিচাপে। হেমেন দাস দাদাই তেখেত পৰিচালক আছিল। সেইখন ছবিত মোৰ বন্ধু ৰাজীৱ গোস্বামী, তেওঁ অভিনেতা, তেওঁ সেইখন ছবিত অভিনয় কৰি থাকোঁতে কথাই কথাই কেতিয়া ওলাইছে আৰু যে তোমাক ছবি এখন কৰিব দিম দিয়া। আচ্ছা, তো মোৰ ভণ্টী এজনী থাকে আমেৰিকাত, তাই বহুত দিনৰ পৰা অসমীয়া চিনেমা হ'ল কৰিব বিচাৰিছে, তাইৰ লগত মই কথা পাতিম, তোমাৰ কথা কওঁ। তেনেকে তাই কথা তেখেতে কথা পাতিলে, পাছতে আৰু তেওঁ ভণ্টীক মই লগ পালোঁ, তাৰপিছত তেনেকে ফোনত যোগাযোগ হ'ল আৰু তেওঁ আগবাঢ়ি আহিলে, মই আগবাঢ়িলোঁ, দুজনে মিলি পেলাই আমি ছবিখন কৰিলোঁ। কাহিনীটো একচুৱেলি তেখেতে মোক কৈছিলে যে অসমীয়া ছবি এখন কৰিলে তেতিয়ালৈ বেছি এক্সপ'জাৰ হয়, নে এনেকুৱা ধৰণৰ কি ছবি কৰিলে ভাল হ'ব আপুনি চিন্তা কৰি পেলাই মোক জনাওক। মিচিং এটা বৃহৎ জনগোষ্ঠী, অসমৰ এটা বৃহৎ জনগোষ্ঠী। মই ক'লো যে ঠিক আছে, এনেকে মই মিচিং সম্প্ৰদায়ৰ লগত এনেও জড়িত আৰু আগতেও ছবি এখন কৰি পেলাই মই ৰাষ্ট্ৰীয় পুৰস্কাৰ ইতিমধ্যে আনিছো, তো গতিকে ছাবজেক্ট এটা মোৰ তাত আছে মিচিং কমিউনিটিৰ ওপৰতে, তো সেইটো কৰিলে তেওঁলোকে অকণ সজাগতা হ'ব, কিছু তেওঁলোকে জানিব পাৰিব, তেনেকুৱা ধৰণৰ ছবি এখন আমি কৰোঁ দিওঁ। তেখেতে ক'লে ঠিক আছে হ'ব আপুনি আৰম্ভ কৰক, তো সেইমতে মই আৰম্ভ কৰিলোঁ আৰু ঠিক তেনেকুৱা এই ছাবজেক্টটো লৈ পেলাই মোৰ যিটো লিলেনৰ যিটো প্লট, লিলেন মানে এ ৰে অফ হোপ, আশা এটা ৰেঙনি, তেনেকুৱা ধৰণৰ এটা নাম দি পেলাই ছবিখন আৰম্ভ কৰিছো। আৰু প্লটটো হ'ল তেওঁলোকৰ এটা অসুখ এটা আছে, ডিজিজ, নিউৰোলজিৰ প্ৰব্লেম, তো ইয়াপাং বুলি কয় তেওঁলোকৰ ভাষাত, তেওঁলোকে সেই অসুখটোক মানে পৰম্পৰা হিচাপে লৈ লৈছে, সেইটো কেতিয়াও গণ্য নকৰে, ৰিকভাৰী নহয় বুলি ভাবে, ডক্টৰেও কোনো ধৰণৰ হেৰি কৰিব নোৱাৰে, কিন্তু মই গোটেই কাৰোবাৰটো ৰিচাৰ্জ কৰি পেলাই মই চালো যে নাই, ইয়াত অকণ ডক্টৰৰ যদি পৰামৰ্শ লৈ পেলাই গোটেই ট্ৰিটমেণ্টটো কৰে তেতিয়া অট'মেটিকলি ভাল হয়, তেওঁলোকে মই বস্তুটো সজাইছো আৰু মই কৈছো 2016 চন। তো ছবিখনৰ শ্বুটিং আপোনাৰ চিলাপথাৰ গোলাজান মোৰ ছবিখন কৰা হৈছে, তাতে মোৰ মিছেছো কৰিছে,
হয় হয় আপোনাৰ মিসেস টেকেট খুব এগৰাকী ভাল অভিনেত্ৰী জয়া আছিল হয় তেখেতৰ অভিনয় আমি এখন জয়া ঢলেছিল হয় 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 তো তেখেতৰ অভিনয় আমি এখন ছবিটো দেখা পাইছোঁ লিলেনত আৰু আগতেও আমি কেইবাবাৰো তেখেতৰ অভিনয় দেখা পাইছোঁ খুব এগৰাকী প্ৰভাৱশালী অভিনেত্ৰী আৰু কাহিনীটো যিটো আপুনি ক'লে হয় এইটো কথা সঁচা যে আমাৰ জনগোষ্ঠীসমূহৰ মাজত বিভিন্ন ধৰণৰ কথা অন্ধবিশ্বাস হিচাপে জীয়াই আছে আচলতে আমি এণ্টাৰটেইনমেণ্টৰ কাৰণে যদিও আমাৰ চিনেমা ইণ্ডাষ্ট্ৰী তথাপিতো মই ভাবোঁ চলচ্চিত্ৰ নিৰ্মাতাসকলৰ এটা ডাঙৰ দায়িত্ব যে এই কুসংস্কাৰ অন্ধবিশ্বাস এনেকুৱা বিষয়বিলাকক যদি আমি লওঁ সেই বিষয়বিলাকৰ এটা যদি মানে সমাধান সূত্ৰ হিচাপে এখন চিনেমাই যদি সজাগতা সৃষ্টিৰ কাম কৰে তেতিয়াহ'লে সি সঁচাকৈয়ে আদৰণীয় এটা পদক্ষেপ আৰু লিলেনখনো যিটো মানে এই ৰে অফ হোপ আশাৰ ৰেঙনি আপুনি যিটো কৈছে চিনেমাখনৰ নামটোৰ অৰ্থ সঁচাকৈ চিনেমাখনো তেনেকুৱা আপুনি মানে এটা তেওঁলোকৰ মাজত প্ৰচলিত এটা অন্ধবিশ্বাস কেনেকৈ তাৰ আচলতে ডাক্তৰী চিকিৎসাৰ দ্বাৰা এটা সমাধান আছে সেই বিষয়টো আপুনি খুব সুন্দৰকৈ চিনেমাখনৰ জৰিয়তে ৰাইজৰ মাজত সজাগতা আনিবলৈ আপুনি যথেষ্ট চেষ্টা কৰিছে আচ্ছা এই যিকেইগৰাকী মুখ্য চৰিত্ৰত অভিনয় কৰিছিল অভিনেতা অভিনেত্ৰী তেওঁলোকে খুব সুন্দৰ অভিনয় কৰিছে হিৰো আৰু হিৰোইনগৰাকী তেওঁলোকক আপুনি অডিশ্যন লৈ ছিলেক্ট কৰিছিল নে কেনেকৈ অডিশ্যন লোৱা হৈছিল আৰু যিগৰাকী অভিনেত্ৰী উৰিষ্মা দোলে হয় তাই প্ৰফেচনেল অভিনেত্ৰী মিচিং কমিউনিটিৰ আৰু মিডিছ দোলে বুলি যোন আছিলে তেওঁ নতুন নিউ কামাৰ তেওঁক আমি অডিশ্যন ল'বলগীয়া হ'ল আৰু ছবিখনত মোৰ বিদেশৰ এগৰাকী আৰ্টিষ্ট আছে হয় মই দেখিছো তেখেতক কেনেকে আপুনি পোৱা কথাটো হ'ল কি যেতিয়া মই স্ক্ৰিপ্টটো কৰোঁ তেতিয়া মই এজ এ স্কলাৰ বিদেশৰ পৰা মানুহ এজন আহিব মিচিং কমিউনিটিৰ ওপৰত তেওঁ ৰিচাৰ্চ ৱৰ্ক কৰিব ৰিচাৰ্চ কৰি থাকোঁতে তেওঁ এনেকুৱা ধৰণৰ ডিজিজ পাব সেই ডিজিজটোৰ ওপৰত তেওঁ এটা আকৌ এটা ৰিচাৰ্জ কৰিব তেতিয়া তেওঁলোকক তেওঁৰ দ্বাৰাই বস্তুটো বুজাব যে একচুৱেলি আপোনালোকে ভুল বুজিছে আৰু আপোনালোকে যিটো মানে বেমাৰটো ভাবিছে যে এইটো ডক্টৰ পৰামৰ্শ ডক্টৰৰ দ্বাৰা ৰিকভাৰী নহয় কিন্তু আপোনালোকে এনেকে যাওক ডক্টৰৰ দ্বাৰা যদি আপোনালোকে হেৰি কৰে তেতিয়া আপোনালোকে ভাল পাব তো তেনেকুৱা ধৰণৰ প্ৰশ্ন আছিলে গতিকে মোৰ কাৰণে সেই বিদেশী মানুহ এজন দৰকাৰ আছিল তো কত পাম কেনেকে মই বহুত চিন্তা কৰিব লাগে ভাবিছিলো যে এবাৰ মই কাজিৰঙালৈকে যাওঁ তাততো বহুত টুৰিষ্ট আহে আকৌ এবাৰ ভাবিলো যে মাজুলীলৈকে যাওঁ তাতো বহুত টুৰিষ্ট আহে টুৰিষ্ট খিনিক লগ পাম তাৰে কোনোবা এজন চিনাকি হম চিনাকি হৈ পেলাই ৰিকুৱেষ্ট কৰিম যে কৰিব নেকি আৰু এনেকে মই মানে ধৰি লওক বিদেশী মানুহ এটা আৰ্টিফিচিয়েলি বনাই পেলাই মই কৰিব বিচৰা নাছিলো একদম নেচাৰেল বস্তু এটা বিচাৰিছো তাৰপিছত তেনেকে খোজ খবৰ কৰোঁতে কৰোঁতে মই মোৰ ভাতৃ পতি মহেন্দ্ৰ দাস অভিনেতা খুৰাপুৰৰ কথা কথা তেওঁৰ লগত আমি কথা পাতিলো তেওঁ ক'লে যে আপোনাৰ ঘৰৰ ওচৰতে আছে আপুনি অকমান গ'লে পাব কোনখিনিত ক'লে এনেকে বৈশিষ্ট্যত আপুনি অমুকৰ ঘৰত যাওক পাঠক বাইদেউ বাইদেউগৰাকীৰ নামটো মই পাহৰিলো তেওঁলোকে এটা এন জি অ' এটা আছে সেই বাইদেউ ঘৰত মই গ'লো বাইদেউ ঘৰত মানে বহুত এনেকে বিদেশী অতিথি বাইদেউ ঘৰত আশ্ৰয় লয় এতিয়াও তাত মই গলো বৈশিষ্ট গৈ যাওঁতে তাতে চাৰি পাঁচজন তেনেকে বিদেশী মানুহ পালো এজন ইউকেৰ পালো এওঁ আছিলে আৰ্জেণ্টিনাৰ আৰু এজন আছিলে হেৰি জাৰ্মানী এনেকে তিনি চাৰিজনক লগ পালো লগ পাওঁতে এই আৰ্জেণ্টিনাৰ এওঁৰ নামটো হ'ল নিকোলাছ গাড্ডা থমছন পালো তেওঁলোকৰ কথা বাৰ্তা যেতিয়া পাতিলো মই আৰু সুৰজ দুৱৰা গৈছিলো আপুনি যি বিচাৰি আছিল তাকে পালে আপুনি তাৰপিছত তেওঁৰ মাকো কিন্তু আৰ্জেণ্টিনাৰ এনেকে সৰু সুৰা প্ৰযোজক টকা পইচা আপুনি যেনেকে যি কৰে টকা মানুহ আমি দিমেই পাৰো
আলটিমেটলি রিভলিউশন খিনিও ভালকে তেওঁক দিছো, খালি অহা যোৱাটো বাৰু তেওঁ নিজৰে খেলিব আৰু খালি মই গুৱাহাটীৰ পৰা যেনেকে তেওঁ লৈ গলো এই চিলাপথাৰ, চিলাপথাৰৰ পৰা গুৱাহাটী, সেইখিনি খৰচ। তাৰপিছত এবাৰ মই তেওঁক লৈ পেলাই এটা জাষ্ট এটা পেচৰ নিচিনাকে কাম এটা কৰিলো, মই এটা বস্তু দেখিছো দেই আমাৰ মানে বাহিৰৰ কিছুমান দেশৰ, বিশেষকৈ ইউৰোপিয়ান কান্ট্ৰি বিলাক মই কেইবাখনো দেশ ঘূৰিছো, মই তাত লগ পাইছো মানুহখিনিক, মানুহখিনি কিন্তু মানে খুব সোনকালে মানুহৰ লগত মিলিব পাৰে তেওঁলোকে। আৰু আমাৰ নৰ্থ ইষ্টৰ যিটো পৰিৱেশ আৰু বিশেষকৈ আমাৰ গাঁৱৰ পৰিৱেশ, সেই তেওঁলোকে যে তেনেকুৱা পৰিৱেশ এটা নেদেখে, গতিকে ইয়াত আহি তেওঁলোকে খুব ভাল পায়, মানে এটা খুব মানে আমাৰ মানুহখিনিওতো যথেষ্ট অতিথি পৰায়ণ, আমাৰ নৰ্থ ইষ্টৰ গাঁৱৰ মানুহখিনি তেওঁলোকে অতিথি এজনক খুব সুন্দৰকৈ আদৰণি জনাব জানে, গতিকে আমাৰ ইয়াত যিটো অতিথি আপ্যায়ন পায় মানুহৰ, আৰু মানুহখিনি সহজ সৰল আমাৰ মানুহ, গতিকে সেই বস্তুটো কিন্তু বিদেশী এজন ব্যক্তিয়ে সদায় বস্তুটো খুব পজিটিভলি লোৱা দেখা পায়। তাৰপিছত তেওঁ কোনো ধৰণৰ ডিমাণ্ড নাই, যেনেকে থাকিব লাগে থাকিলে, যেনেকে খাব লাগে খালে, গাহৰিটো তাতে গাহৰি খুব প্ৰচলন, আৰু আৰু এনেওতো গাঁৱত মানে ধৰি লওক ট্ৰেডিচনেল যিটো মানে ড্ৰিংকছ আছে সেইটো আমি তেওঁ আপ্যায়ন কৰিছো, খুব ভাল পালে, আৰু এনি টাইম তেওঁ সেইটো অকণ বিচাৰে, মানে আমাৰ এই কি বুলি কম আৰু একদম পুৰা অসমৰ মাটিৰ লগত তেওঁ মিলি যোৱা নিচিনা, মিলি যোৱা নিচিনা হ'ল, মানে এইটো এটা ডাঙৰ লিলেনখনৰ কাৰণে এটা ডাঙৰ মানে সৌভাগ্যৰ কথা যে তাত এজন বিদেশী নাগৰিকৰ চৰিত্ৰ এটা আছে, আৰু আপুনি ইভেনচুৱেলি যদি হলিউডৰ বা এনেকুৱা ঠাইত আপুনি তেনেধৰণৰ এজন আৰ্টিষ্টক লৈ কামটো কৰিব লগা হ'লে তাৰ বাজেটে হয়তো আকাশ চলিলেহেঁতেন, যিটো যথেষ্ট মানে আমাৰ দৰে ঠাই এখনৰ প্ৰযোজকৰ কাৰণে বহুত অসুবিধা সেইখিনি বহন কৰাটো, কিন্তু আপোনাৰ স্ক্ৰিপ্টে বিচাৰিছিল আৰু আপুনি তেনেকৈ এজন অভিনেতা পালে, ধুনীয়াকে পালে, নিকোলাছ তেওঁ মানে আমাৰ ফালৰ পৰা নিকোলাছক ধন্যবাদ জনাইছো, আপুনি আমি মানে উই থেংক নিকোলাছ ভেরি মাচ, মানে উই থেংক ইউ ফৰ অল ইয়ৰ কোঅপারেশন ইন মেকিং লিলেন এ গ্ৰেণ্ড সাকসেস এণ্ড কোঅপারেটিং নারায়ণ সিলদা ইন কমপ্লিটিং দ্য প্রজেক্ট, সো উই হোপ টু সি ইউ এগেইন ইন আসামিজ ফিল্ম। আচ্ছা, আপুনি আমাৰ আজিৰ অনুষ্ঠানৰ লিংকটো তেওঁলৈ পঠাই দিব, যিহেতু ইণ্টাৰনেশ্যনেল প্লেটফৰ্মে হয় নিৰি নাইন, গতিকে ইয়াত নিকোলাছে আৰ্জেণ্টিনাৰ পৰা আমাৰ প্লেটফৰ্মটো ডেফিনেটলি চাব পাৰিব, আছিলে মোৰ লগত, তাৰ লগত গৈছিলে আচলতে ক'ব নাপাই, কিন্তু মই মানে যিটো দেখিছো তেখেতসকল যথেষ্ট মানে পজিটিভ চিন্তাধাৰাৰ, খুব সুস্থ চিন্তাধাৰাৰ, খুব এডভান্স তেওঁলোক মানে মানুহ ব্যক্তি, আৰু তেওঁলোকৰ কিন্তু ধৰক এনেই আমাৰ ইয়াত দেখা যায় কিছুমান মানুহৰ মানে চৌকল, যিসকল মানে হেৰি আৰু চৌকল বুলি কৈছোঁ মই, আচলতে আৰ্টিষ্টসকলে কোনো তেনেকুৱা ধৰণৰ ভেম বাহাদুৰী নেদেখুৱায়, কিন্তু চৌকল যিবিলাক আৰ্টিষ্ট তেওঁলোকৰ মানে এইবিলাক চৌবাজিটো বেছি, অলপমান ভেম বাহাদুৰী কিবা কিবি অলপ বেছি, কিন্তু এই নিকোলাছহঁতৰ দৰে যিসকল ধৰক বিদেশী মানুহ তেওঁলোক এখন ঠাইলৈ আহিছে, আহি এটা প্ৰজেক্টত জড়িত হৈছে, তেওঁলোকৰ কোনো কমপ্লেক্সিটি নাই, কিন্তু পজিটিভ কথা কিন্তু নহয়নে, আৰু এটা কথা তেওঁতো ধৰি লওক শ্বুটিং কৰি গুচি যাব, দাবী মই কেনেকে কৰিম, গতিকে দাবী কিন্তু মই অন দ্য স্পট কৰিছো, আৰু মোৰ যিজন ৰেকৰ্ডিষ্ট সমীৰ দেউৰী, তেওঁ খুব চেঞ্চিটিভ ল'ৰা, আৰু তেওঁ হেৰি পৰা পাছ আউট, চিত্ৰবনৰ ফিল্ম ইনষ্টিটিউটৰ পৰা পাছ আউট, তো সি মোক যথেষ্টখিনি চাউণ্ডৰ ক্ষেত্ৰত শ্বুটিং কৰোঁ, নিকক লৈ পেলাই চাউণ্ড ঘৰত সোমাই যায় ধুনীয়াকে, আপোনাৰ কভাৰ চভাৰ কৰি পেলাই যেনেকে ডাবিং কৰিব পাৰে ঠিক তেনেকে কৰি মেলি অন দ্য স্পট আমি ডাবিং কৰোঁ।
কিছু মোৰ বেলেন্স থাকি গল, কিছু মই এডিট কৰাৰ পিছত মই বিচাৰি পোৱা নাই কেইটামান শব্দ, গাইডত আছে কিন্তু প্ৰপাৰ ডাবিংটো নাই, তেতিয়া ইতিমধ্যে নিকো গুচি গল, ক'ত গল থাইলেণ্ড গুচি গল। মই আকৌ মেছেজৰ দ্বাৰা তাক যোগাযোগ কৰি পেলাই মই ক'লো যে এইখিনি ডাইলগ তই ডাব কৰি পঠিয়াই। বেলেন্সটো মিলি গৈছে আৰু সেইকাৰণে আপোনাৰ চাউণ্ড ডিজাইনাৰজনো ধন্যবাদৰ পাত্ৰ, তেখেতেও যথেষ্ট কষ্ট কৰি বুদ্ধি কৰি কামখিনি মানে উলিয়াইছে। সেইটো ডেফিনেটলি এইটো বহুত ডাঙৰ কথা, সেইটো মানে সেইদিনাখন মানে কথা পাতিছিলো আৰু এইফালে যে বাবা এইফালে যে আপুনি মাতে মই যাওঁ বা অভিনয় কৰিছে গোটেই চিনেমাখনত, গোটেই বস্তুটো মানে তেওঁ এজন প্ৰফেচনেল আৰ্টিষ্ট হিচাপে খুব সুন্দৰ কাম কৰিছে, বা আপোনাৰ বাকী অভিনেতা অভিনেত্ৰীসকলেও খুব ভাল কাম কৰিছে, আৰু এই গোটেই লোকেশ্যনবিলাক নদীখনৰে সৈতে গোটেই লোকেশ্যনবোৰ খুব সুন্দৰ, আৰু গানটো বৰ ধুনীয়া হৈছে তাৰ, আপোনাৰ প্ৰথম যিটো ট্ৰেক সেই ট্ৰেকটো আৰু সেই হলতো মানে গানটো বাজিছে বেছ বেছ কৰা খুব আবেগিক হয় আৰু মানুহৰ জীৱন লৈ পেলাই গানৰ কথাবিলাক থাকে, তো মোৰ গোটেই ছবিখনতো লাইফ লৈয়ে আছিলে, ষ্ট্ৰাগল বেমাৰ কষ্ট, তাৰপিছত ধৰি লওক মানুহে ঘীণ কৰা গোটেই পৰিৱেশটো, ছোৱালীজনীৰ বিয়া নহয় বিয়া নহয় বাধা হয় গোটেই ঘৰত, তেনেকে এটা অসুখীয়া মানুহ ইয়াৰ পাওঁ মানে বেমাৰৰ মানুহ, গতিকে ছোৱালীৰ বিয়া বেলেগ ঘৰত নহয়, গোটেই পৰিৱেশটো তেনেকে ৰাখি পেলাই মই ভাবিছো অনিতমৰ দ্বাৰাই আমি প্ৰকাশ কৰি মিচিং ভাষাটো বুজি পোৱা নাই কিন্তু তাত আপুনি সাবটাইটেল কৰিছে ইংলিছত, আমি কথাখিনি বুজি পাইছো, গতিকে সেইখিনি যেতিয়া বুজি পোৱা যায় খুব মানে সি মানুহৰ অন্তৰ চুই যায়। প্ৰথমে তেওঁলোকে দৈনিক বলক মানে সেৱা জনাই পেলাই আৰম্ভ কৰে, দৈনিক বলক মানে সূৰ্য আৰু সেইটোৱে তেওঁলোকৰ ভগৱান, তো সেইটোৰ পৰা ষ্টাৰ্ট হয় গোটেই লাইফটো, তো ইয়াত মানে দৈনিক বলক সূৰ্য চন্দ্ৰ কথাও আছে, চন্দ্ৰৰ কথাও আছে আৰু তাৰ কথাখিনি লিখিছে দিলীপ দলে, দিলীপ দলে আৰু মই এই পানীজংকী ছবি আমি যেতিয়া পৰিচালনা কৰিছিলো, দিলীপ দা মোৰ লগত এনি টাইম থাকে, মিচিং কিবা যদি মই ছবি তবি কৰিব বিচাৰো বা এনেকুৱা ধৰণৰ কথা লৈ আলোচনা কৰো দিলীপ দাৰ লগত, দিলীপ দাত মোৰ ৰেগুলাৰ ধৰণৰ এটা কণ্টেক্ট থাকে, তো এইখন ছবিৰ ক্ষেত্ৰতো দিলীপ দাক মই ক'লো যে আপুনি গাঁৱৰ কিতাপ লিখক, দিলীপ দলে দাই খুব সুন্দৰকৈ লিৰিক্স খিনি লিখিলে, তাৰপিছত গানটো আপোনাৰ সুৰ বা হেৰি সুৰটো তেওঁলোকৰ পৰম্পৰা সুৰ আছে সেইখিনিকে ধুনীয়াকে সজাইছে দীপক চন্দ্ৰ, আচ্ছা দীপক দীপক ইতিমধ্যে ধৰি লওক মিচিং সমাজৰ লগত বা মিচিং সংগীতৰ লগত বহুত বছৰ আগৰ পৰা সি জড়িত, আচ্ছা ইভেন কি মোৰ পানীয়কী ছবিটো সি বেকগ্ৰাউণ্ড হিচাপে বাঁহীৰ কিছুমান সুৰ দীপক শৰ্মাই খুব সুন্দৰ বাঁহী বাদক, আৰু মিচিং মানে যি মিউজিক হয় মিচিংসকলৰ পৰম্পৰাগত মিউজিক তাত বাঁহীৰ খুব এটা ডাঙৰ ৰোল আছে, বাঁহীটোৱে মানে বাঁহী তেওঁলোকৰ থাকেই আৰু, ঠিক তেনেকে দীপকৰ দ্বাৰাই মই সেইখিনি বস্তু উলিয়ালো, আৰু কণ্ঠ কণ্ঠ ৰূপা মিলি, ছবিখনত এই বেষ্ট ছিংগাৰ হিচাপে তাই পাইছিল, যেনিবা ৰিচিভ কৰিব পৰা নাই মই গৈ পেলাই ৰিচিভ কৰিলো, কোকৰাঝাৰ হৈছিলে 2000 ষোলোতে নেকি, ষোলোতে হয়
খুব সুন্দর কণ্ঠ গান কেটা খুব মানে আপনার লিলেন খনের গান খুব সুন্দর হয়েছে লোকেশন বড় ধুনিয়া লোকেশন সব শিলাপথার ফলে করেছে কাহিনীটো আপনি শেষের ফলে নই খনক লো পেলায় অকমান আপনি পিকচারাইজেশন করেছে আচ্ছা হয় নাকি খুঁটি খুঁটিও নয় খুঁটি হয়ে গেল নদীর নিচিনা হয়ে গেল রাস্তায় আছে বানপানীয়ে নৈ কৰি পেলালে গতিকে সেইটো আপোনাৰ সেইখিনিলৈকে ধুনীয়াকে আপনার যাত্রা গৈছে লিলেনৰ তাৰপিছত লিলেনৰ আপনি কোনোবা প্রতিযোগিতাটো আপনি পঠিয়াছিল এটা প্রাচীন অ্যাওয়ার্ডৰ কথা আপনি কলে তাৰপিছত আসাম স্টেট যেটো অ্যাওয়ার্ড হয় স্টেট মানে স্টেট অ্যাওয়ার্ডটো বেস্ট সাপোর্টিং আর্টিস্ট হিসেবে জয়া দোলে ছিলে আচ্ছা কিন্তু মাকৰ ৰোল যেটো কৰিছিল হয় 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 তাই ৰিসিভ কৰিলে আৰু তারপর কিছুদিন পিছত মানে পঠিয়ালো 2017 পঠিয়ালো সিনেমেকিং ইন্টারন্যাশনাল ফিল্ম ফেস্টিভ্যাল ঢাকা ওকে ঢাকা মানে জুরি অ্যাওয়ার্ড পাইছো আচ্ছা সিনেমা হল পাইছো আর 2016 হলদর বড়ুয়া ফেস্টিভ্যাল হয় হয় হলদর বড়ুয়া অ্যাওয়ার্ড মানে বেস্ট ডিরেক্টর আচ্ছা তো গতিকে এনেকে কেবাটাও অলরেডি ছবিখন মানে ছবি কতো আকোৱালি লোৱাও নাই লোৱা কাৰণটো হল যেহেতু মই এই ডিজিজটোৰ ওপৰত কৰিছো তেওঁলোকে এই ডিজিজটো পাৰ্টিকুলাৰ সেই সমাজৰ মানুহখিনি প্রকাশ করব নিবিচারে যার কারণে মানে এবার মানে যোরহাটত ললিতী গাঁও বলে এখন মিসিং হোক ছবি শো করব গেছিল তাত মানে টিকেট সিস্টেম করে শো করে আর মিসিং সিনেমাবিল সাধারণত দুর্গা পূজার পিছত গাঁয়ে গাঁয়ে মোবাইল হয়ে পেলায় চলে মানে ভাবছিল ছবি চলাই পেলায় কিছু যদি নেক্সট আর একটা করবলে ডক্টৰৰ কথা বুলিও নহয় আমাক তই এইবিলাক কিয় দেখালি ছবিখন দেখুৱাইছিলো তাতেও কিছুমান মিসিং স্টুডেন্ট আছিলে তেওঁলোকে ক'লে যে আপুনি ভাল কাম কৰিছে আমাৰ সমাজটোৰ কাৰণে সমাজে যে এই বস্তুটো নেজানে আপুনি যে বস্তুটো জাগ্ৰত কৰি দিলে সজাগতাটো কৰি দিলে সেইটো বৰ ডাঙৰ কথা গতিকে ছবিখন আমি ভাবো যে ছবিখন আপুনি আৰু ক'ৰবাত ক'ৰবাত দেখুৱাওক তো মই তেওঁলোকক কৈছিলো ষ্টুডেণ্টবিলাকক কৈছিলো যে তোমালোকে যদি অকণমান মোক লাগি দিয়া তেতিয়াহ'লে মই ছবিখন গাঁৱে গাঁৱে মই দেখুৱাব পাৰো আৰু কিছু মোৰ খৰচখিনি যাতে ওলাই আহে আৰু বাকী এই কাহ আহিল কৰোণা আহিল এতিয়া কোনো ধৰণৰ আৰু আগবাঢ়িব পৰা নাই কাহ আৰু কৰোণাই আমাৰ সাংস্কৃতিক হেৰিটো বহুত
ক্ষেত্ৰখনত বহুত ক্ষতি কৰিছে জোৰাটো মই উমেন ইউনিভাৰ্সিটিটো ছবিখন তেওঁলোকে ইনভাইট কৰিছে আচ্ছা তাতো ফেষ্টিভেল এটা পাতিছিলে উমেন কলেজ তাতো সেই তেনেকে মিচিং ষ্টুডেণ্ট কিছুমান আছিলে তেওঁলোকে আহি পেলাই আঁকোৱালি ধৰিছে মানে ভালেখিনি সন্মান এটা মই উপলব্ধ আছে আপোনালোকে চাব পাৰিব সেই ছবিখনৰ কাৰণে নারায়ণ চিলদাই বহুত ঠাইত শ্ৰেষ্ঠ পৰিচালকৰ সন্মান পাইছে তাৰ গায়িকাগৰাকীয়ে শ্ৰেষ্ঠ গায়িকাৰ সন্মান পাইছে অভিনেত্ৰীগৰাকীয়ে শ্ৰেষ্ঠ সহ অভিনেত্ৰীৰ সন্মান পাইছে চিনেমাখনে সন্মান পাইছে জুৰি সন্মান পাইছে তাৰোপৰি যিখিনি শিক্ষিত মিচিং জনগোষ্ঠীৰ যুৱক যুৱতী আছে যিখিনি ইউনিভাৰ্চিটিত পঢ়ি আছে কটন কলেজত পঢ়ি আছে তেওঁলোকে খুব সুন্দৰকৈ চিনেমাখন আঁকোৱালি লৈছে ইতিমধ্যে নাৰায়ণ চিলদাৰ পৰা আমি সেইখিনি কথা গম পাইছো কিন্তু মানে যিখন মিচিং সমাজ বৃহত্তৰ মিচিং সমাজ সেই সমাজখনত আচলতে এটা ঠাইৰ পৰা তেখেতে দেখুৱাই পেলাই পলাই আহিব লগা নিচিনা অৱস্থা হৈছে যিটো অত্যন্ত পৰিতাপৰ কথা গতিকে চিনেমাখনত এটা সজাগতামূলক বাৰ্তা লৈ তেওঁলোকে চিনেমাখনৰ বিষয়বস্তুটোক লৈছে আৰু মই নিজে চিনেমাখন চাই অনুভৱ কৰিছো যে সেই বিষয়টো লৈ সমাজখনক সচেতন কৰাৰ যথেষ্ট প্ৰয়োজন আছে গতিকে এটা অন্ধবিশ্বাস বা এটা তেওঁলোকৰ এটা অসুখক তেওঁলোকে যদি কিবা এটা পৰম্পৰা বুলি বা তেওঁলোকৰ কিবা এটা জাতিটোৰ প্ৰতি বা জীৱ মানে সেই পৰিয়ালটোৰ প্ৰতি হোৱা এটা ভগৱানৰ অভিশাপ বুলি ধৰি পেলাই থৈ দিয়ে লুকুৱাই থৈ দিয়ে তেতিয়াহ'লে তেওঁলোকৰ সেই গোটেই যিটো মানে অসুখ আছিল সি ভাল নহ'ব গতিকে এই বিষয়বোৰ আচলতে সজাগতামূলক বিষয় আৰু এই বিষয়বোৰ মানুহক বেছিকৈ দেখুৱাবহে লাগে গতিকে যি ধৰক পৰিস্থিতিত পৰি নাৰায়ণ চিলদা পলাই আহিব লগা অৱস্থা হ'ল সেই পৰিস্থিতি খুবেই বেয়া পৰিস্থিতি আৰু ইতিমধ্যে তেখেতে যিখিনি কথা ক'লে যে ইউনিভাৰ্চিটিৰ কটন কলেজৰ ল'ৰা ছোৱালীবিলাকে শিক্ষিত মিচিং যুৱক যুৱতীসকলে বিষয়টো গুৰুত্ব বুজি পাইছে গতিকে আমাৰ ফালৰ পৰাও এটা আহ্বান যে আপোনালোকৰ যিখিনি শিক্ষিত যুৱক যুৱতী আছে তেওঁলোকে এতিয়া লি-লেনত হ'লেও চিনেমাখন চাওক আৰু এই এই চিনেমাখন চাবলৈ সকলোকে অনুপ্ৰাণিত কৰক সকলোকে আপোনালোকে বাৰ্তা দিয়ক যাতে চিনেমাখন সকলোৱে চাই আৰু এই সজাগতাটো আচলতে জনসাধাৰণৰ মাজলৈকে লৈ যোৱা উচিত নহয়নে নাৰায়ণ দা এইটো কাৰণ বিষয়টো মানুহে জানিব লগা বিষয় শিক্ষামূলক বিদেশী অভিনেতাই অভিনয় কৰিছে অসমৰ ৰাজীৱ গোস্বামীকে আৰম্ভ কৰি জয়া দলে চিলকে আৰম্ভ কৰি খুব ভাল ভাল অভিনেতা অভিনেত্ৰী মানে তেওঁলোকৰ মিচিং সমাজৰ সেইবোৰ আছিলে ভাল অভিনেতা যিখিনি মিচিং অভিনেতা অভিনেত্ৰীয়ে তেওঁ পৰিচালকো আছিল প্লাছ অভিনেতাও ভাল ভাল চিংগাৰো আছিলে তেওঁ ৰিচেণ্টলি অসুখত তেওঁ গ'ল গুচি গ'ল তো সেইজন এজন ভাল অভিনেতা আছিলে এনেকে আৰু যিজন তেতিয়াৰ অভিনয় কৰিছিল তেওঁ ৰেগুলাৰ আমাৰ যেনেকে নিপুণা তেওঁলোকৰ নিপুণাৰ জেগাত সেই মানুহ ললিত পায়েং বুলি ক'লে ছবি চাবই মানে তো গতিকে এই তেনেকুৱা আৰ্টিষ্ট লৈ পেলাই তেনেকুৱা শিল্পী লৈ পেলাই মই ছবিখন তেওঁলোকৰ কামো আচলতে ৰাইজে চাব লাগে আৰু এতিয়া আমি শেহতীয়াকৈ সেইকাৰণে ধৰক আপোনাৰ নিৰি-9ৰ প্লেটফৰ্মৰ কথালে আহোঁ নিৰি-9ৰ প্লেটফৰ্মত আমি আপোনালোকে জানেই যে নিৰি-9 এটা নতুন প্লেটফৰ্ম আমি OTT প্লেটফৰ্ম OTT বস্তুটোকে আমাৰ মানুহক বুজোৱাটো টান মানুহে বুজিয়ে পোৱা নাই এতিয়ালৈকে OTT কি বস্তু তাৰপিছতো আমি খুব কষ্ট কৰি মানুহক বুজাই আমি নিৰি-9ত আমি মানে ধৰি লৈছোঁ যে আমি সকলো অসমৰ জনগোষ্ঠীৰ কণ্টেণ্ট ভাল ভাল কণ্টেণ্ট আমি নিৰি-9ত প্ৰদৰ্শন কৰিম সেই আমাৰ যিটো ধৰক পৰিকল্পনা সেই পৰিকল্পনাৰ অংশ হিচাপে আপোনাৰ ছবিখন আমি নিৰি-9ত প্ৰদৰ্শন কৰিছোঁ গতিকে এই অভিজ্ঞতালৈ আপোনাৰ কেনেকুৱা যে নিৰি-9ত আপোনাৰ ছবিখন এতিয়া প্ৰদৰ্শিত হৈ আছে মোৰ এইটো ভাল লাগিছে যে ছবিখনটো মই জাগাই জাগাই ঠায়ে ঠায়ে দেখুৱাইছো মানুহবিলাকে বহলভাৱে চাব পাৰে এইবাৰ মোৰ ছবিখন যদি চাই নিৰি-9ৰ যোগেদি চাব আৰু মই সকলো ৰাইজকে মানে আমন্ত্ৰণ কৰিছো যে ছবিখন চাওক ছবিখন চাব লাগে নিৰি-9ৰ যোগেদি আৰু নিৰি-9ৰ যে এনেকুৱা ডাঙৰ প্লেটফৰ্ম মোক দিছে
আমাৰো সৌভাগ্য যে আমি এখন সুন্দৰ মিচিং ভাষাৰ ছবি নিৰ্ণয়ত দেখুৱাবলৈ পাইছো, আৰু এতিয়া এই সুবৰ্ণ সুযোগ হাতৰ মুঠিতে আপোনালোকে চাব পাৰিব ইমান সুন্দৰ এখন চিনেমা। আমাৰ আমি অকল অসমত অসমীয়া ভাষাৰ কণ্টেণ্ট বা এনেকুৱা কিবা এটা সীমাৰ মাজত থাকিব বিচৰা নাই, গতিকে আমি আমাৰ পৰিসৰটো বহলাব বিচাৰিছোঁ, সকলোৰে কাষলৈকে যাব বিচাৰিছোঁ, সকলোকে আমাৰ সৈতে লগ ল'ব বিচাৰিছোঁ। গতিকে আমাৰ এই যি পৰিকল্পনা তাতো আমি জনসাধাৰণৰ সঁহাৰি আমি বিচাৰিম, নহয় জানো? আৰু মই ক'ব বিচাৰোঁ ছবিৰ ছাবজেক্ট লৈ যদি কথা এনেকুৱা ধৰণৰ কিছুমান সামাজিক ৰিলেটেড হয় কণ্টেণ্ট থাকিলে বা সমাজত যদি আমি কিবা দিব পাৰোঁ ভাল বস্তু এটা সেইটো লৈ পেলাই যদি ছবি কৰা যায় তেতিয়া মই ভাবোঁ যে আমি বহুতখিনি মানে ছবি উদ্যোগ হিচাপে ছবি কেৱল লাইট এণ্ড ছাউণ্ড টেকনলজি নহয়তো, গতিকে সমাজৰ বিষয়বস্তু এটাক ছবিত যদি উপস্থাপন নকৰোঁ, কেৱল নাচ গান এনে ঢিচুম ঢাচাম কৰিয়েতো এখন ছবি আচলতে কৰিলে তাৰ পৰা বিশেষ লাভালাভ সমাজৰ একো নহয়, এটা সস্তীয়া এটা জন মানে এণ্টাৰটেইনমেণ্ট পোৱা যায়, কিন্তু তাৰ পৰা সমাজৰ এটা যদি লাভালাভ হোৱা কাম এটা কৰা যায় তেতিয়াহ'লে তেনেকুৱা কামক ৰাইজৰো দায়িত্ব যাতে কিছু উৎসাহিত কৰে। সেই গতিকে আমি নাৰায়ণ চিল্লা আপোনাক আজি আমাৰ অনুষ্ঠানৰ মাজত পাই আমি বহুত ভাল পাইছোঁ। মই মানে খুব আনন্দিত যে আজি আপোনালোকে আমন্ত্ৰণ কৰি পেলাই যে মোৰ পৰা যিখিনি ভাষ্য ল'ব পাৰিছে আমি ভিতৰৰ কথাবিলাক যাতে আমি জানিব পাৰোঁ, আৰু মই এনেকৈ ক'ব পাৰিছোঁ মই নিজে নাজানো কথাবিলাক নহয় মানে চিনেমা এখন পৰ্দাত আমি দেখাহে পাওঁ, তো সেইখন নিৰ্মাণৰ আঁৰত কিমান মানুহৰ পেইন কষ্ট মই ফিল কৰোঁ, কিন্তু কেমেৰাটো আহি গ'লেও প্ৰকাশ কৰিব নোৱাৰোঁ, কিন্তু অভিনেতা অভিনেত্ৰীক কওঁ লিলেনৰ বিষয়ে জানিছো বা আপোনাৰ চিনেমাৰ যাত্ৰাৰ বিষয়ে আমি বহুত কথা জানিছো, গতিকে আমি নাৰায়ণ চিল্লাক আমি ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ অনুষ্ঠানলৈ অহাৰ বাবে, আৰু তেখেতে আৰু ভাল কাম কৰি যাওক আৰু সুন্দৰ সুন্দৰ পুৰস্কাৰ বুটলিবলৈ সক্ষম হওক, ভাল ভাল বস্তু আমাৰ জনসাধাৰণক দেখুৱাবলৈ তেখেতে পৰিকল্পনা কৰক, আমি তেখেতৰ প্ৰতি শুভেচ্ছা জনাইছো, ভৱিষ্যতে আৰু আপোনাৰ পৰা ভাল কাম পাম বুলি আশা কৰিছো, আৰু আমাৰ অনুষ্ঠানলৈ আমি ইমানতে সামৰণি মাৰিছো। আপোনালোক সকলোকে ধন্যবাদ জনাইছো অনুষ্ঠান চোৱাৰ বাবে, আৰু লিলেনখন চাওক আৰু সকলো মিচিং যুৱক যুৱতী আপোনালোকেও চাওক, আৰু ইয়াতে ইংৰাজী ছাবটাইটেল আছে গতিকে কাৰো অসুবিধা নহয়, সকলো ভাষা ভাষীৰ মানুহে এইখন চাব পাৰিব বুজিব পাৰিব, আৰু যদি চিনেমাখন ভাল পায় চিনেমাখনক ভোট কৰিব তেতিয়া আমাৰ চিনেমাৰ আঁৰত জড়িত থকা ব্যক্তিসকলে উৎসাহিত হ'ব। আপোনালোক সকলোকে পুনৰ ধন্যবাদ জনাই অনুষ্ঠান সামৰিছোঁ।